মোৰ ভেকুৰী জলকীয়া জানি জানি কি কৰিছা? একো নাই কৰা, মোৰ দেহাটো কালি তুমি দিয়া চুমাটো আজি আইনাত চাই আছো অকণকালত। আও মই কালি দিয়া চুমা আজিলৈকে আছে নে তুমি চাই আছা নে আইনাত ইমান দেৰি? অঁ আকৌ দেহা, তুমি ইমান মৰমত দিছা, মই কেনেকৈ যোৱাম বাৰু ন? কালি মুখো নুধুলো, ভাত খায়ো মুখ নাই ধোৱা পাই গালত লাগে বুলি সেনেকে কালি সেনেকে আছো, ভাত খাই মুখ চুখ নোধোৱাকে। অ' হয় নি, মই মানে গালত চুমা নিদি পকৰত দিয়াহেঁতেন মানে হাগি পকৰটো নুধুলাহেঁতেন নেকি? এহে তুমি বৰ বেলেগ বেলেগ কথা কোৱা দেই, অলপো তোমাৰ লাজ চৰম নাই দেই সঁচাকে। পকৰ আৰু মুখ দুইখন বেলেগ নহয়, তুমি একে বুলি ভাবিলে নহ'ব নহয়। হে এইবিলাক কি মানে, একদম অযৌক্তিকৰ কথাবিলাক নক'বা দেই মোৰ আগত। এই হ'ব দিয়া দেহা, মই ধেমালিহে কৈছোঁ, তুমি বেয়া কিয় পাইছা? হয় আজি ভেলেণ্টাইন ডে নহয়, তুমি মোক বেয়া পাব লাগে নি? হে আজি আমি ৰোমেঞ্চে কৰিব লাগে। অ' হয় নি, ৰোমেঞ্চে কৰিব লাগে নি? বহুত ধন্য হ'লোঁ দেই তোমাৰ মুখৰ পৰা শুনি, নহ'লে তোমাক এইকেইদিন চোচোৰাই চোচোৰাই নিবলগীয়া হৈছে। তুমি ইমান আনৰোমেণ্টিক, আজি যে নিজে অলপমান ৰোমেণ্টিক কথা কৈছা আকৌ দেই, বহুত একদম ফূৰ্তি লাগিছে মনটো শুনি। কিয় কালি তোমাক চুমা খোৱা নাই জানো? কালি এটা চুমা তোমাক খোৱাৰ পাছত মই একদম ফুল ৰোমেণ্টিক আৰু একদম মাল খোৱা নিচিনা নিচিনাকৈ মোৰ পৰা ৰোমেণ্টিক হৈ গ'লো। অ' হয় নি, পিছে কালি ঘৰত গৈ কি দশা হ'ল ন তোমাৰ? ককাই একো নক'লে নে ঘৰলৈ যোৱাৰ পাছত? নক'বা, মোৰ যিখন দশা কৰিলে নহয়, একদম যেতিয়া ঘৰ পাইছোঁহি ডাইক ডাইক খুলিছে তই ক'লৈ গৈছ বুলি, তাৰপৰা মোৰ গোটেই মুখখন অকাই পকাই চাইছে নহয়, একদম গাল দুখন ইফালৰ পৰা ইফালে। মাক কৈছে বোলে অকণমান ৰঙা দাগ দেখিলে বোলে মোক কবিয়ে, বোলে মই গোটেই লিপষ্টিকৰ দাগ বিচাৰিছে নহয় মোৰ গালত, গালত বাদ দেখোন গোটেই চোলা তোলা খুলি বিচাৰিছে, অকল পেণ্টটোহে বাকী, ইয়াৰ বোলে লিপষ্টিকৰ বোলে সেই চিম পালে বোলে মৰিয়াই মাৰিম বোলে। অ' মা, তাৰপাছত তাৰপৰা কি আৰু, ৰামফা বিচাৰিছে নহয় মায়ে আৰু ককাই, একদম মোক দাঙি উলিয়াই চুচুৱাই মোক বাগুৱাই পঠিয়াইছে গোটেইখন, ইয়াৰ গাত বোলে আজি বোলে লিপষ্টিকৰ দাগ বিচাৰিহে আহিম বোলে। পিছে ককাই নাজানে যে চুমা মই তোমাক খাইছো, তুমি মোক খোৱা নাই। হে হে ৱাও নাইচ। অঁ কোৱা, আজি ভেলেণ্টাইন ডেত কি কৰিব লাগিব? চকলেট ডে চকলেট দিলোঁ, টেডি ডেত পকো দম হৈ যোৱাকৈ টেডি কিনি দিলোঁ, কালি কিছ ডেত এই ফ্ৰীতে কিছ এটা দিলোঁ, আৰু আজি কি কৰিব লাগিব কোৱা আৰু? তুমি যে সঁচাকে বিৰাট ৰোমেণ্টিক হৈ গ'লা দেই, আজি কি কৰিবা? আজি ৰেষ্টুৰেণ্টত কিবা এটা খোৱাবা, আকৌ দুইটা ওলাই যাম আৰু খাম ফুৰিম, আৰু আজি কিডাল কৰিবা আৰু ন? অঁ হয় নি, ৰেষ্টুৰেণ্ট যাবা নি? ৰেষ্টুৰেণ্ট নাযাওঁ, আমি সেই হেৰিয়লৈ যাম, সেই তোষেশ্বৰ হোটেললৈ যাম। তুমিয়ে যাবা নিজে তোষেশ্বৰ হোটেললৈ, মোৰ লগৰ ছোৱালীক ক'বলৈ লাজ পাম বোলো মোক বয়ফ্ৰেণ্ডে মোক ভেলেণ্টাইন ডে তোষেশ্বৰ হোটেললৈ লৈ গৈছিলে, সিহঁতক ইমান ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্টলৈ নিছে, এই চেৰী গাৰ্ডেন, ভেকুলী গাৰ্ডেন, আৰু মোক নিছে তোষেশ্বৰ গাৰ্ডেন। হে তোষেশ্বৰ গাৰ্ডেন নহয়, তোষেশ্বৰ হোটেল, আৰু ইমানো বেয়া নহয় দিয়া, তাত বৰ ধুনীয়া ধুনীয়া পৰঠা পায়, গম পালা? তুমি ফটোৱা কৰি নাথাকিবা কিন্তু দেই, মই নাযাওঁ কিন্তু তোষেশ্বৰ হোটেললৈ। অ' কোন নাযায় তোষেশ্বৰ হোটেললৈ? অহ ককা ককা, আপুনি কেতিয়া আহিলে পিছফালৰ পৰা, গমেই নাপালোঁ নহয়। মই কোৱা নাই জানো, মই ঢোল পিটি পিটি নাহো নহয় তই গম পাবলে, মই মেকুৰী নিচিনাকে লাহে লাহেহে আহোঁ পিছে পিছে। ককা একো নাই, সেই আজি লগৰ তাৰ লগতে তোষেশ্বৰ হোটেললৈ যোৱাৰ কথা পাতি আছিলোঁ ফোনত। অহ হয় নি, তোৰ লগৰকেইটা মাত মাইকী নে মতাত ধৰিবই নোৱাৰি দেই, এইকেইটা মতা নে মাইকী হয়? এই ককা, সিহঁতৰ মাতটো ফোনত আহিলে মানে মাইকী নিচিনাকৈ আহে, গম পালে? হে সিহঁতক ধান খেৰ ভৰাই ডিঙিটো অলপ পখালি ল'বলৈ কবি, সিহঁতৰ মতা মাত ওলাই যাব তেতিয়া ফোনত। আৰু এটা কথা, প্ৰেমৰ এই অন্তিম দিনাখন তহঁতি তোষেশ্বৰ হোটেললৈ যাবলৈ ওলাইছ, তাকো ল'ৰাৰ লগত, মোৰ কথাটো একদম হজম হোৱা নাই দেই। অঁ ককা সঁচাকৈ, আমি চাকে কোৱা নাই নহয়, এইবোৰ যে প্ৰেমৰ আজি অন্তিম দিন চলি আছে, আমি এইবোৰ গম নাপাওঁ নহয় কি চলি আছে। কথা ক'বলৈ আহিছ তই, মই বুঢ়া মানুহডাল হৈ গম পাওঁ আজি প্ৰেমৰ উৎসৱৰ এই একদম শেষৰ দিন বুলি, আৰু তই গম নাপাওঁ সেই ডেকা ল'ৰাটো হৈ তই কি ভাবি চিন্তা কৰি থাক। হয় আৰু তহঁতে আজি তোষেশ্বৰ হোটেলৰ ছিট পাবি জানো খাবলৈ? হয় গোটেই জোৱাই জোৱাই বহি নাথাকিব জানো? একো নাই, ছিট নাপালো নাই, আমি থিয় হৈ থিয় হৈ খাম কুকুৰৰ নিচিনাকে। নাপায় নাপায় দেই ভেবেলা, নিজকে কুকুৰৰ লগত তুলনা কৰিব নাপায়, যদি হয়ো তই মনতে থৈ দে, লোকক কৈ দিব নাপায় নহয় নিজকে কুকুৰ বুলি। মোৰ কথাবিলাক ভাল দেখা নাই দেই, তই কোৰ লগত কথা পাতি আছ ঠিক নাই, আজি প্ৰেমৰ শেষৰ দিনাখনহে তোষেশ্বৰ হোটেললৈ যোৱা কথা, মই মাৰক কিন্তু লগাম আকৌ দেই। কৈছে নহয় একদম ককাই মাথাটো বেয়া কৰি পেলালে দেই, সেই ককানো কেলে আহে মই গম নাপাওঁ এই ভেলেণ্টাইন ডে কেইদিন, এনেই হ'লে আহিবলৈ সময় নাই, একদম ভেলেণ্টাইন ডে চুচৰি আহি পাই যাব মোক ৰখাবলৈ। অ' হেল্ল' ঐ, শুনিছা নাই? হয় অ' কি হৈছিলে? হয় ফটকাই যে ভিডিঅ' কলটো কাটি দিলা, মই যে বিৰাট ভয় খাই গৈছিলোঁ দেই, বোলো কি হ'ল ঠিক নাই আজি আৰু। এই কিডাল হ'ব আৰু, ককা আহি পিছফালৰ পৰা ওলালে নহয় একদম গম নোপোৱাকৈ, মেকুৰী নিচিনাকৈ একদম লাহে লাহে খোজ দি, সেই ফটকাই পাই গ'ল, মই একদম যেনে তেনে যাব মোবাইল ভৰাইছো আৰু, ৰ'বলৈ সময় নাই, আৰু ইমান প্ৰশ্ন সুধিছে নহয় তই কোন হোটেললৈ যাওঁ আজি বোলে প্ৰেমৰ বোলে একদম শেষ ফেষ্টিভেলত তই। অ' মা, বৰ ডাঙৰ ঘটনাচোন, কিবা গম পালে নি? হয় মোৰ কথা, এই একো গম পোৱা নাই অ' তোমাৰ কথা, মই যেনে তেনে হেণ্ডেল কৰিলোঁ আৰু দেই, তেওঁ এতিয়া কি হয় ঠিক নাই, মই যেনে তেনে বুদ্ধি এটা কৰি ওলাই গৈছোঁ, তুমি আহা দেই পাৰ কলে, তাৰপৰা দুইটা ৰেষ্টুৰেণ্টলৈ যাম, বেছি দেৰি পাতি নাথাকো, ককা আকৌ মেকুৰী খোজ দি পাই যাবহি দেই। অ'কে দেহা, আহি যোৱা, আজি দুইটা একদম পূৰা মজাতে ভেলেণ্টাইন ডে চেলিব্ৰেট কৰিম দেই। অ'কে এতিয়া ৰাখিছোঁ হা, বাই।
গম পাওঁনে মই তাৰ ৰুমলৈ গৈছোঁ, সি লোকে ফোনত কথা পাতি আছে নহয় কাৰোবাৰ লগত, সেই তোষেশ্বৰ হোটেললৈ যোৱাৰ কথা পাতি আছে, মই ভালকৈ নুশুনিলোঁ আৰু লগতে সেইটো মতা নাই মাইকী জানো ধৰিব নোৱাৰিলোঁ নহয়, মই কলা মানুহ নহয় জানো, লগতে কণা কলা সি সেয়া পাতি আছে নহয়। কি সঁচাকে নেকি? আজি ঘৰত মোৰ কি অৱস্থা হ'ব গম নাপাওঁ দেই, এতিয়া ঘৰতে থাকোনে তালে যাওঁ? নাই নাই তালৈকে যাওঁ, পাই লাগিলে আহি মাৰে খাম, যেনে তেনে ভেলেণ্টাইন ডে'টো অলপ চেলিব্ৰেট কৰি আহোঁগৈ দেই, ঘৰত থাকি লাভ নাই, মাৰে দিব লাগিলে আহি লৈ খাম, এতিয়া যোৱাহে কথা দেই, যি হয় হৈ থাকক আৰু। এখন যাওঁ যাওঁ ভেলেণ্টাইন ডে' মেইন যাওঁ। অ' মোৰ দেহা মইনা আহিলা, দেহা মইনা সোণ মইনা এইবিলাক মাৰিবলৈ বাদ দিয়া, ব'লা ব'লা মোৰ লগত ব'লা ৰেষ্টুৰেণ্ট ব'লা সোনকালে। নহয় মানে তুমি মোৰ ৰেষ্টুৰেণ্টলৈ চুচুৰাই নিছা যে কিয়? কাৰণ ৰেষ্টুৰেণ্টত খানা খোৱাৰ পাছত মই ঘৰত গৈ পেলাই হেতা টাঙোন লাঠি টাঙোন চব খাব লাগিব গম পালা, সেইবাবে। কি হ'ল নো, তুমি যে মোক একদম চুচুৰাই আনিলা হয়। এই একো নাই অ', সেই ককাই যে দেখিলে যে সেয়া গৈ এতিয়া মাইক কৈ আছেগৈ নহয়, মায়ে মোক ৰামফা পেটন দিব, মই ইয়ালৈ পলাই গুচি আহিলোঁ বুলিহে, ইয়াৰ পৰা গৈ ঘৰতে কি হ'ব ঠিক নাই আৰু। অ' সেইটো কথা, হ'ব দিয়া তুমি ইমান টেনশ্যন লৈ নাথাকিবা দিয়া, একো নকৰে দিয়া, কুল ডাউন কুল ডাউন, মই তোমাক সান্তনা দিছোঁ নহয়, একো নহয় দিয়া। অ' ছাৰ আপোনালোকে কি খাব, অৰ্ডাৰটো দিয়ক আকৌ সোনকালে মোক। হেই তুমি কি খোৱা কৈ দিয়া নিজে নিজে। এই দাদা হেৰি লৈ আহিব মোলৈ, ক'ল্ড কফি এটা, হট কফি এটা, মিডিয়াম কফি এটা, তাৰপৰা চিকেন ৰোল এটা আৰু বাৰ্গাৰ এটা লৈ আহিব দেই, বছ ইমানেই আৰু নাখাওঁ বেছি। দাদা আপোনাৰ অৰ্ডাৰটো কওক আকৌ, মেমে খাই থাকিব, আপুনি কি মুখখন চাই থাকিব নি? অহ নাই নাই মই মুখ নাচাওঁ, মইও মানে পূৰা দগৰা খাম দেই, মোলৈ সেই চিকেন চাওমিন এক প্লেট লৈ আহিব, তাৰপৰা চিকেন ৰোল এটা, আৰু মোলৈ আনিব হেৰি এই নৰ্মেল কফি আৰু, ক'ল্ডো নহয় হটো নহয় দেই, একদম মিডিয়াম কফি আনিব মোলৈ একাপ। ঠিক আছে ছাৰ, বেছি গৰম হ'লে মই মুখে ফুৱাই ফুৱাই লৈ আহিম বাৰু মিডিয়াম কৰি দেই। আৰু এটা কথা নহয়, আপোনালোকৰ ৰেষ্টুৰেণ্টখন ইমান ধুনীয়া পিছে, আপুনি যে এনেকৈ খালী গাড়ী যে আহিছে, আপুনি কেনেকুৱা ৱেটাৰ হয়? এই ভণ্টি তুমি বুজি নাপাবা, আমাৰ ভিতৰলৈ সোমাই চোৱা, যিখন ৰামফা গৰম নহয় একদম মৰুভূমিত থকা লেখিয়া লাগে গম পাইছানে, চাওমিন বনাওঁতে বনাওঁতে পাকঘৰত ইমান গৰম নহয়, কাপোৰ কানি খুলি পেলালোঁ আৰু গম পাইছানে, আৰু তোমালোকৰ নিচিনাকৈ আজি ভেলেণ্টাইন ডে' বহুতে যোৱাই যোৱা আহিছে নহয়, এনেকুৱা গৰু খাউন দিছে নহয়, মই কি ক'ম আৰু, বনাই বনাই ভাগৰি গৈছোঁ একদম। অঁ সেইটো কথা, ঠিকে আছে বাৰু দিয়ক, যাওক যাওক আমাৰ অৰ্ডাৰটো লৈ আহকগৈ যাওক। ঠিক আছে ছাৰ, আপুনি 10 মিনিট বহক, মই 1 ঘণ্টাত আহি আছোঁ। কৃষ্ণ কৃষ্ণ বৰ বেলেগ ৱেটাৰচোন হয়, বৰ অদ্ভুত একদম। এহে নক'বা আৰু, আমি এলা পচা ৰেষ্টুৰেণ্টলৈ নাযাওঁ নহয়, আমি একদম পূৰা অদ্ভুত অদ্ভুত কেফেলেহে আহোঁ ৰেষ্টুৰেণ্টলৈ গম পালা। অঁ তুমি ইমান হাই ফাই মানুহ নে হয়? মই চবতে হাই ফাই, খোৱাত হাই ফাই, সংগাত হাই ফাই, পদাত হাই ফাই, চবতে হাই ফাই, প্ৰেমতো হাই ফাই মই। তেন্তে ৰাইজ বাই বাই দেই, আজিলৈ ইমানেই আৰু, আমি পূৰা ভেলেণ্টাইন ডে' চেলিব্ৰেট কৰিছোঁ, আপোনালোকে কৰিছে নাই ক'ব, আৰু আপোনালোকে সকলোকে জনাইছোঁ হেপী ভেলেণ্টাইন ডে' শুভেচ্ছা। তেন্তে আজিলৈ ইমানে আৰু, যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই, বকি বকি আমনি লাগিছে আৰু, ধন্যবাদ। অঁ নাপাহৰিব কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ দেই, ধন্যবাদ।